Hello guys, ki khobor apnalukor akha koru hokole bhale ase hokoluke notun eti video loi swagatam aji eta dhamaka vlog hobo etia mane moi jao pukhuile aji mane mas bikri korim boli habisu mane osorte mane doha khon ase oha kali tar mane mas mane pat khulibo jao etia je manu bu goi ase pura mui bosonti khonot ekhono jao eta bhabise ekhono jao ne ekhono jao bapeke ekhonte jao mur dada bai khonot pura pulsar ns amar bhai to palehi oi keno ga khobor bhal bhal khana bina khalne ya moy jam pukhuile sarausun aji mas keno kwa dhim iman da da hoy ta ma pukhu khulbu dekham thik ase bolok video tu arambho koru moy video tu banai thakote efala dada jon ahile pura dhuniya ke ebu loi ahise suli dile mane ebu pai keno ga lok keno ga loi suli tu e muthi system ot ki ken eta dibo ne ki jiman suli ase man asa weight system na hoy mane ya mane weight yes na mut bolai tam eta loi lo oi ma suli ase nai Suli loya, eh, vale, mai suli di sehi, ki iban kom suli, kero kario, oke tadi wo, sao, man, olau suli, bide tek, ye, ye, aru, tada, aru, bata di hal ke sae, le suli ola gol, etiam, moe sao, pukuli le, ola pae kon moza ke, kana kena kai dia, aru, golok, aru, finally, paluhi aru, pukuli, ya ke, vale, masos mai se, এফালে কাটাখন ধুনিয়াকে এফালে লগাই থৈ দিছে কব লাগিব ওজন কৰিবলে এফালে অলপ মাছ মাৰ বস্তু দেখাব এনি মাছ ধৰিলে মজা মজাকে ইমান পিচ পিচ মাছ চাইজ পিচ হবা কাৰণে মজা মজাকে এফালে পুৰা মাছ টানি আছে আৰু Wow. Etam size pura moja moja size ase. Amun kita lo. Ye ye lo hin lo. Pura man thoi thoka ase pura efale. Pura tagra ke. Efale efale ase apo. Ima na ang ase kita lo jabi na. Bye bye. Buriya buriya. Ehon aise to pura. Buriya. Ini apa ya? Itu saya pura
মাছ ধৰি আছে প্ৰায় 50 কিলো মান হৈ গৈছে সভাখনৰ কাৰণে লাগে 50 কিলো 70 কিলো 70 কিলো ইয়া 50 কিলো মান হৈছে আৰু লাগে মানে 30 কিলো মান লাগি আছে এ পাই এই ফালে উঠাব কিন্তু এই ফালে বা মাইছে এইটো সাইডে উঠাব মজা আগে চাই থাকক এই ধৰ চাই মুহাটো ভঙাই আছে মাল এই ফালে এটা মুহা চাই তাৰ এটা আছে মুহা গাছে মাছ ধৰিব চাওক এইটো জীয়াই আছো এতিয়া গাছ কাটনি কি বুলি কয় এইটো জীৱনে নিজে নাই গল ঠাই পঙা মাৰি দেই নহ'লে পুৰা উঠাই আছে জাল এইটো মৰি গ'ল সেইটোত পুৰা মাছবোৰ ধৰি আছে আৰু প্ৰায় 60 কিলোমান হৈ গ'ল চাগে এইখন টাইম তাৰপৰা বেছি টাইম নাই আৰু মাছবোৰ শেষ হ'লগৈ আৰু আপোনালোকে চাই আছে আৰু মাছ কিমান ডাঙৰ ডাঙৰ ওলাইছে নে সৰু ওলাইছে সকলো দেখি আছে প্ৰায় ইমান ডাঙৰ ডাঙৰ ওলোৱা নাই মাছবোৰ কালি জহাৰ কাৰণে সৰু চাইজৰ মানে 20-30 মাছ মানে এজন মানুহক এটা দিব পৰাকৈ এক দিব পৰাকৈ মানে মাছটো ধৰিছে আৰু সৰু সৰুকৈ এতিয়া হৈ যাব আৰু সেইটো চাই থাকক দেখাম কিমান ধৰিম লাষ্টলৈকে ওজন কৰালৈকে গোটেইবোৰ দেখাম দেই এইটো ছাইডত ধুনীয়াকৈ মাছ পুৰি আছে মানে এইফালে খাবৰ কাৰণে এতিয়া চোলাইৰ লগত খাই নে মদৰ লগত খাই নে পূৰা মজাকৈ একদম সিজাই থকা আছে এইফালে পূৰা মাজা ধৰি আছে পূৰা মজাকৈ এইটো ছাইডত পূৰা ধৰি আছে প্ৰায় চাৰিবাৰমান মাৰিলে বৰ্তমান প্ৰায় 60 কিলোমান হৈ গ'ল মাছবোৰ সৰু সৰু ইমান ডাঙৰ ডাঙৰকৈ ধোৱা নাই মানে আৰু ইমান ডাঙৰ ডাঙৰ হোৱা নাই মাছবোৰ ইয়াত 25-30 কিলোমান হৈ যাব যে মাছ আনলোড কৰি থকা হৈছে জিৰ' কৰিলো 61 যাব তাৰে 46 47 বাহিলি মাছে মাছ এটা এক বস্তা এফালে ভৰাই থৈ দিয়া আছিল ফটো কিলোটো হৈ গৈছে 2 কেজি মান লাগে 2-3 কেজি মান ফাইনেলি পুৰা মানে মাছ ধৰি খতম ৱেট চেট কৰি দিয়া হৈ গ'ল পুৰা 2 বস্তা ওলাই গ'ল টোটেল 76 কিলো ইয়াত ৱেট কৰি দিয়া হৈ গ'ল মানে ৱেট চেট কৰি দিয়া হৈ গ'ল এতিয়া এখিনি লৈ যাব লাগিব আৰু ঘৰত সভা ঘৰত আৰু পুৰা মাছেই মাছ চাওক দেখাই দিছোঁ পুৰা মাছ গাইজ ফাইনেলি পুৰা মাছ চাছ ধৰি পুৰা মানে কমপ্লিট মাছটো লৈ গ'ল ধৰি মেলি প্ৰায় 1 কুইণ্টেল মাছ ধৰি দিয়া হৈ গ'ল 1 কুইণ্টেল মানে প্লাছ ধৰা হ'ল আৰু প্ৰায় 70 কিলো দহাৰ কাৰণে নিলে আৰু বাকী 30 কিলোমান দদাইহঁতে নিলে কোনোবা কোনোবা 10-15 কিলো পুৰা পানীটো চাওক পুৰা ঘোলা হৈ গ'ল ইহঁতক দানা পানী দিব লাগিব আৰু দেউতা আহি দিবহি ভিডিঅ' ভাবিছোঁ ইমান এটা সমাপ্ত কৰি দিওঁ আৰু আপোনালোক কথা এটা কৈছোঁ যদি কাৰোবাক মাছ লাগে তেনেহ'লে মোক কণ্টেক্ট কৰিব পাৰিব আপোনালোকে আপোনালোকক মেছেজ কৰিব মোক ফেচবুক পেজত মেছেঞ্জাৰত গৈ মেলি যদি ইউটিউবত চাইছোঁ তেনেহ'লে ইউটিউবত গৈ মেলি মানে মোক কমেণ্ট এটা কৰিব ইউটিউবত ভিডিঅ'ৰ তলত আৰু ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে আৰু আজি ভিডিঅ'টো ইমানেই আছিল আৰু বেছি দীঘল নহয় ঠিক আছে ইমানতে বাই বাই আৰু নতুন এটা ভিডিঅ'ত লগ পাম।